हाय फ्रेंड्स, ब्रोकन हिंदी में आपका स्वागत करता हूँ। और आज हम लोग शूटिंग करने वाले हैं। पहले बार हम लोग कैमरा के साथ शूटिंग किया, हमारा थोन भाई है, उसका ही कैमरा है। और पहले पता नहीं कैसा होगा, हम लोग आज ऐसे ही शूटिंग कर रहा हूँ। क्या हुआ रे? उधर तो बुखार हो गया, बुखार हो गया, बुखार खाली मालिश कर दिया। और इधर खांसी वाला ऐसे यहाँ कैपी रहे बजे के वाला बात उससे फुटा दी। ये हो अच्छा से ये सब कब ना आपने तेरे को बहुत मोरम मोरम कोटा है साला। मोरम करते हैं ये मेरा बेहद मोरम करे ये साला तेरे तक। अच्छा है ना? बहुत अच्छा, बहुत अच्छा है, बहुत प्यार करता है, प्यार करता है हम। आज तुम लोग के लड़की को देखने आएगा कौन? कौन लड़का देखने आएगा तुम्हारे बेटी को? कहाँ से आएगा? बहुत दूर के, बहुत दूर के, बहुत दूर से आएगा ना। बहुत दूर से आएगा देखे लड़का तो हम लोगों को साथ देखने के लिए बुलाओ, हम लोग भी आएगा। मालिश करो, मालिश करो, मालिश करेगा। क्या रंगा रंगा होता है साला पीठ में? क्या लाल हो गया इधर? क्या कैसे लाल हो गया इधर? क्या लाल हो गया पता नहीं, पता नहीं। ओके आप लोग देखते रहो। ओ माही ये तो की कोई है चतुर चतुर ना सिरकी बोर ये आज के लिए तेरी ब्लैक सुन ब्लैक सिन ना पाए चप की ना कपूर ना बोर ही या अमर माही की मजा की इतना जोतर जोतर की जोतर लोग सुतल हुए से आ कामुसा ना बिहुर करने ना की ओ इतने रुपए आज सुलिया से बोरिया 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 বঢ়িয়া দেই, বহুদিন মূৰত দেখা পাইছোঁ আজি, এইটো ভাল লাগছে বহুত। বাপৰে বা, ইপিনে আছে আৰু এটা মাহী আমাৰ, নকাতি আছে কিবা এইটো আৰু। হামহি শুনা পোৱা নাই? হাই কচোন কো এবাৰ মাহী, হাই কচোন কো, হাই চাই কিনা হাই কচোন কো। অঁ বঢ়িয়া দে হ'ব দে মাহী, এবাৰ হাই কচোন কো, এনেকুৱা কৰি হাই কৰি দিম মাহী, এবাৰ হাই বুলি ক। অঁ বঢ়িয়া বঢ়িয়া বঢ়িয়া, ঠিক আছে, অলপ চেষ্টা কৰিব। আগৰ অতীতৰ বা পুৰণি পুৰণি কিছুমান বস্তু আজিকালি বৰে চিনি নাপায়, কিন্তু অলপ চাব চেষ্টা কৰিব, এইবিলাক শিকিব শিকিব লাগিবতো। অলপ নতুন মানুহবিলাকক শিকিব চেষ্টা কৰিব অলপমান, অঁ তেতিয়াহে জানিব। বঢ়িয়া বঢ়িয়া, তো আমি এনেকৈ শ্বুটিং কৰি আছোঁ আৰু মই মাজে মাজে শ্বুটিঙৰ ক্লিপ দেখাই থাকিম। অৱশ্যে বহুত দিন মোৰ দেখা পাইছোঁ যিহেতু ভাল লাগছে বহুত। তো আমাৰ মাহে এতিয়া এইটো এৰি সূতাৰ কিবা কয়, এইটো কি কয় মাহে? এইটো ইন্দি সূতা না, এইটো কি কয় ওপৰত লৈ থাকাটো? এইটো ইটো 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 কি ইটো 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 কি হৰতে সি? অঁ আৰু এইটো হেৰিটো সূতাটো, বাপৰে বা, বঢ়িয়া লাগিছে দেই। মহাত্মা গান্ধীৰ দিনৰ বস্তু এইবিলাক, আগৰ মানুহে এইবিলাক ইউজ কৰিছিল, কিন্তু আজিকালিৰ মানুহে চিনি নাপায় এইবিলাক কি বস্তু। অঁ আৰু কিছুমান মানুহে কয় ইন্দি সূতাৰ বোলে কাপোৰ ৰুলি বোলে আয়ু লম্বা হয়, হোচা নামিছে মাহী হয় না? কিমানখিনি হোচা নাজানো, কিন্তু মানুহে কিন্তু কয় কিছুমানে। আমাৰ মাহী এতিয়া মহাত্মা গান্ধী হৈ আছে, পূৰা চতৰ ঘূৰি আছে। অঁ বঢ়িয়া বঢ়িয়া, আমাৰ মাহীয়ে মজা সূতা লৈ আছে এইফানে আৰু এইফানে আমাৰ মাহীয়ে ইৰি সূতা কাটি আছে বুঢ়া কি। বাপৰে বা, ভাল লাগছে বহুত ভাল লাগছে। তো আমাৰ আজি শ্বুটিং শেষ হ'ল আৰু বৰ্তমান চাহ খাই আছোঁ এতিয়া। আমাৰ চাহ বোৰ খাই আছে চাহ, বিহু বুলি অলপ অলপ কাৰা খাই আছোঁ, কাৰা খাই আছোঁ, লোকেল কাৰা না, লোকেল বৰা চাউলৰ, বঢ়িয়া ফেণ্টাষ্টিক ফেণ্টাষ্টিক। আমাৰ আনকমন খানাটো হৈছে আজি, কিন্তু এই লাল চাহ আৰু মাংস আৰু কাৰাই, বেলেগ টাইপৰ ভাবিছে এইবাৰ টেষ্ট কৰি চাই কেনে লাগে জনাব, কেনেকুৱা লাগে খাই একবাৰ টেষ্ট কৰি চাব, পিছত জনাব। বঢ়িয়া ফোনফাই আছে আমাৰ, সেইফালে অসীম দা আছে, সেই তাৰ সদায় সেইটোৱে লাষ্ট টাইমত ড্ৰেছ কৰিব, সেইটোৱে তাৰ সদায় ড্ৰেছ খুলিব বোলো, সেইটোৱে আৰু কি। টেনশ্যন নাই, খুলি দিয়া, খুলি আছোঁ, লাইনত আহিছা, খাবা আহি যাওঁ, ক'লে আমি খাই আছোঁ, নহ'লে মাংস শেষ হ'ব আৰু। বৰ্তমান এতিয়া বহুত আন্ধাৰ হৈ আছে, তোমালোকে কি কৰি আছা? এইবিলাক কষ্টিউম মেৰা মানুহে ড্ৰেছ চেঞ্জ কৰিছোঁ, মেকআপ কৰি আছোঁ জাননে, আজি আজি বহুত দেৰি হৈ গ'ল ন, আজি বহুত দেৰি হৈ গ'ল।
ইবোর কি চলি আছে ইবোর কি হয় ইবোর কি হয় ইতো কিন্তু কাটা খালি মদক নাই দেই খারু আউ ওশে আইসু বাপরে মকনো আজি কেনে কয় লাগিছে কস্টিউমটো কস্টিউমটো চাব লাগিব যোনে ভিডিও চাই তাই গম পাব কস্টিউম কেনেকুৱা লাগিছে এতিয়া মেৰ মতলব মানে কি ক'ম আৰু দে তোমালোকে ড্ৰেছ চেঞ্জ কৰা হা মই বাহিৰত যাওঁ আচ্ছা নিশ্চয় ঠিক আছে ঠিক আছে হাই বন্ধুসকল আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকে নিশ্চয় ভালেই আছে খবৰ চবৰ আপোনালোকৰ খুবেই ভাল ন মই ভাবিছোঁ আপোনালোকৰ ভাঙা বিহু যেতিয়া গ'ল খবৰটো ভালেই আছে চাগে এতিয়াও নিশ্চয় মই আজি ইমান ক'বলৈ নোৱাৰিম কাৰণ মোৰ ঘৰত মানে অসুবিধা হৈ গৈছিল বহুত মই কামত অকণমান ব্যস্ত আছিলোঁ সেইকাৰণে মই মানে ব্লগত মানে কম মানে ব্লগ কৰা নাছিলোঁ জাষ্ট আজি মানে অলপ অকণমান টাইম পাইছোঁ সেইকাৰণে অলপ কৰিম বুলি ভাবিছোঁ আমাৰ আগত দাদাহঁতে মানে কিবা পাৰ্টি কৰি আছে তো সেইখিনি বহুতে বেয়াই পায় কিছুমানে ভাল পায় কিছুমানে বেয়া পায় কিন্তু আমি সেইখিনি নুদুখাম আজি বাছ আমি আমাৰ এতিয়া মাহীয়ে কিবা ভিতৰত কিবা ৰান্ধি আছে আমাৰ চৰি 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 আমাৰ কাৰণে মোৰ স্প্লিং বেছিকৈ শুদ্ধ নহয় সদায় স্প্লিংবোৰ অলপ কিবা কিবিয়ে হয় দেখাই আছোঁ আপোনালোকক আপোনালোকক যদি মোক যদি বহুতে আপোনালোকে ভাল পায় মানে বহুত উৎসাহ দি আছা মানে আপোনালোকৰ আশীৰ্বাদতহে আমি মানে এইখিনি আগুৱাই যাব পাৰিছোঁ আৰু পিছলৈকে যাতে আমাক উৎসাহটো দি থাকা আমি যাতে আপোনালোকৰ আশীৰ্বাদ ল'বলৈ সক্ষম হওঁ তো মোক যদি ভাল লাগে বহুতে বেয়াও পায় ভাল পায় যে মোৰ কাৰণে এটা লাইক কৰি দিলে হ'ল মোৰ কাৰণে যথেষ্ট তো আমি আগত দেখাই আছোঁ মাহী মোৰ কিবা কৰি আছে ৰ'বা আৰু ড্ৰেছটো পিন্ধাত যদি কিবা মোৰ ভুল হৈছে আপোনালোকে শুধৰাই দিব মানে মই বেছিকৈ ড্ৰেছ পিন্ধিব নাজানো যদি কিবা ভুল হৈছে আপোনালোকে নিশ্চয় ক্ষমা কৰি দিব মাফ কৰি দিব অ মাহী কি কৰিছা আমাৰ কাৰণে মাংস ৰান্ধিছে আজি আন্ধাৰ হৈছে এতিয়া নেদেখিব তো বাহিৰত যেতিয়া লৈ যাব তেতিয়া আপোনালোকে দেখা পাব আমি আজি একো নাখাওঁ মাত্ৰ চাটনিয়ে খাম আমাৰ লগত আছে ধন্দা কিবা ক'ব খবৰ চবৰ কেনেকুৱা খবৰ ভাল টোপনি পোৱা নাই অলপ আচ্ছা ক'ৰবাত গৈছিলে চাগে ডিউটি কৰিবলৈ কিহৰ ডিউটি কোৱাচোন মানুহে জানক অকণমান বিয়াৰ কাম আছিল বিয়াৰ কি ফটোশ্বুট নেকি ফটোশ্বুট আমাৰ এই ক্ষেত্ৰে মানে মতলব হে মেৰে বাৰা ভাই ভি হে চৌদা ভাই ভি হে লেকিন বন্ধু হে আচ্ছা খাচ বন্ধু মান্তি হো মই বেছিকৈ নাজানো কথা ক'বলৈ মানে কিবা কিবি কামত ব্যস্ত থাকে বেচাৰি বিয়াও লাগে সেইকাৰণে মই যিয়ে নহওক খবৰ ঘৰত ভাল ঘৰত ভাল সকলোৰে ভাল বাকী ৰাইজৰো চাগে ভাল ৰাইজৰ নিশ্চয় ভালেই হ'ব ভিডিঅ'টো চাই যদি ভাল পায় তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্টত জনাব কেনে পালে কি পালে আৰু ছাপোৰ্ট কৰিব ভানুক এই মোক ছাপোৰ্ট কৰে নকৰে নাজানো ছাপোৰ্ট কৰিব এন বি এণ্টাৰটেইনমেণ্টক ছাপোৰ্ট কৰিবা নাজানো ৰাইজে বা ছাপোৰ্ট কৰা নকৰে সেইটো নাজানো দেচোন দে যিখিনি পাই আছোঁ নিশ্চয় ছাপোৰ্ট কৰিয়েই আছে যিখিনি পাৰিছে তো আমি বেছিকৈ আজি মই নকওঁ আজি চাচুমা কিবা ক'ব আমাৰ লগত আছে এতিয়া নিশ্চয় দাদা কিবা ক'ব শ্বুটিং যাব আহিছিলোঁ খুব ভাল লাগিলে খবৰ চবৰ কেনেকুৱা খবৰ একদম বঢ়িয়া আৰু শ্বুটিং চাই আৰু ভাল লাগিলে তাৰপিছত আৰু ইমান সুন্দৰী সুন্দৰী থাকিলেতো ভাল লাগিব দাদা নামটো একো জানিব বিচাৰিছোঁ কিশোৰ বৰ আচ্ছা বহুত সুন্দৰ নাম দেখাটো কি আছে বিয়া বা তাৰ কোনোবা যদি ছোৱালীবিলাকক যদি লাগে নাম্বাৰটো দি দিম মোক ক'বা কিন্তু আমাৰ লগত আছে আইতা আইতা কিবা ক'ব তাৰপিছত আচ্ছা তো মই বেছিকৈ কৈ আছোঁ চৰি হা আপোনালোকে নিশ্চয় ক্ষমা কৰি দিব আচ্ছা কিবা কিবি মই বহুত মানে এটা মানে স্প্লিংকে মই বাৰে বাৰে কৈ থাকোঁ মোৰ মানে মনত নপৰে পাহৰি যাওঁ তো আপোনালোকে ত'তো বেছিকৈ ওলাই মাফ কৰি দিব চৰি মম কেঁচা খবৰ হে ভাল আৰু কি অ' তোমাক ৰিয়েল ফেচ দেখি বহুত ধুনীয়া লাগিছে পাপাক ধুই দিয়া বহুত কিউট লাগিছে পাপা জুইৰ ওচৰত বহিছা কেনেকুৱা লাগিছে ভাল লাগিছে বঢ়িয়া লাগিছে এইবাৰ কি খালা তুমি
বয়লার মাংস লৈ আছে বয়লার মাংস আৰু ইফালে একো নাই কিন্তু নাই আজি একো নাই অকল বয়লার মাংসই বয়লারে এই পিছত আছে আমাৰ ধুনু পেৰকু মান ধুনে কিউটি ও মাই গড পেৰকু পেৰকু মুডিগাত মুডিগাত কু ইজি ইফালে আছা খবৰ কি পেৰকু খবৰ কি খবৰ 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 টেস্টিয়া দৰাই টেস্টিয়া দৰাই ও আপি কো আইফালে আইফালে খবৰ কি খবৰ কোসন খবৰ কি পিৰকু নহয় আছে বহুত আন কোনোবা বেছিকে নক আমাৰ বাইদেউজনী কত গল ৰুক হেই কাল নাগিনী জন্দা কিনি বল কিয় খবৰ হে কি খবৰ তোমাৰ মোৰ খবৰ কেনেকুৱা হ'ব আজি ভালেৰে তোমাৰ বাৰু কেনেকুৱা মোৰ খবৰ আজি বেছিকৈ ভাল কাৰণ কিয় মই আজি শাৰী পিন্ধিছোঁ শাৰীৰ ওপৰত এইবোৰ কিবা কিবি পিন্ধিছোঁ আৰু বহুত দিনৰ মই শ্বুটিঙত আহিছোঁ কিনে ক'লা পৰি গৈছোঁ মানুহটোৱে ঘৰত কি খবৰ তোমাৰ মোৰ ঘৰত আছেও ভালে আজি কোৱাচোন আজি কোৱাচোন আমি কেনেকৈ কিহৰ শ্বুটিং কৰিলোঁ আমি আজি কিহৰ শ্বুটিং কৰিলোঁ আমাৰ আজি নতুন শ্বুটিং এইটো আমাৰ হেৰি হ'ব এইটো কি বুলি কোৱা হ'ব এন বি ফেমিলিতে যাব চাগে আমি যিটো ভাবিছোঁ মানে আজি সংসাৰৰ নিচিনা হৈছে কিন্তু আজি মই খালী চৰিত্ৰ গীতা আমাৰ অকণমান বেলেগ বেলেগ অকণমান বেলেগ আজি মই ভানুৰ ওপৰত নাই আজি মই প্ৰিয়ংকা প্ৰিয়ংকা এয়া হ'ল চুমি আজি চুমি হৈছে তাই মইছোঁ প্ৰিয়ংকা মানে শ্বুটিংটো কৰি বহুত ভাল লাগিছে যদি আপোনালোকে ছাপৰ্ট কৰে একো কৰিব নালাগে চিক লাইভ শ্বেয়াৰ কমেণ্টো কৰিব আছে সেইটো মই নকওঁ আপোনালোকৰ ইচ্ছা সেইটো নিশ্চয় লাইক ভাল পালে আৰু ভাল পালে দিব পাৰে দিব নাপাৰে ৱাও তুমি এইবোৰ কেলে কথা কৈছা যে নাপাৰে মানে এইটো কি কথা নাপাৰে মানে হ'ল কি জানা এইটো বেলেগ স্পেলিং তুমি বুজি নাপাব কোনে বুজি নাপায় আইহৰি মই বুলি নাজানো দে কিয় এইটো কি নাপাৰে এইটো কি কথা নাপাৰে মানে আচল কথাটো হ'ল নাপাৰে মানে নোৱাৰে নাম মানে নৰে মানে স্পেলিং বহুত আছে মানে কোৱাতে মানে অলপ দীঘল নহয় চুলিখিনি মানে তলত উইক লাগাও মই যেতিয়া ভানু হওঁ কেতিয়াবা লাগাও আৰু কেতিয়াবা নালাগাও বাকী ইমান ক'বলৈ নেযাওঁ আমি এইখিনিতে ভিডিঅ'টো শ্বট কৰি দিম বুলি ভাবিছোঁ বহুত আন্ধাৰো হ'ল গধূলি হ'ল Bye bye. Bye bye. কিনকা লাগে হা